নমস্কার, এই মুহূর্তত দিবলৈ ওলাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 13 জুন। আজিৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তত জনাই আছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে মহিলা সবলীকৰণৰ ক্ষেত্ৰত অসম চৰকাৰে সদায় প্ৰাথমিকতা প্ৰদান কৰি আহিছে আৰু শেহতীয়াকৈ অনুষ্ঠিত হৈ যোৱা নিযুক্তি প্ৰক্ৰিয়াত আমি প্ৰায় 30% আহন মহিলা প্ৰাৰ্থীসকলৰ বাবে সংৰক্ষণ প্ৰদান কৰা হৈছে আৰু তদুপৰি ৰাজ্যত 3 লাখ আত্মসহায়ক গোটৰ 30 লাখ মহিলাক সদস্যসকলৈ 2000 কৈ টকাৰ অনুদান প্ৰদান কৰা হ'ব। এই মুহূৰ্তত অসমবাসী ৰাজ্যক জনাইছোঁ ডাঙৰ খবৰ কি হ'ল, যদি আপোনালোকৰ মহিলাসকলৰ আত্মসহায়ক গোট আছে তেন্তে মহিলাসকলে লাভ কৰিব পাৰিব 2000 কৈ টকা ডাইৰেক্ট বেংক একাউণ্টত। তাৰ কাৰণে কিন্তু আপোনালোকৰ আবেদন কৰিব লাগিব। কেনেকুৱাকৈ আবেদন কৰিব সম্ভৱকৈ সম্পূৰ্ণকৈ আপোনালোকক দেখাম। বিৰোধী অল্পকৈ স্ক্ৰিপ্ট প্ৰকাৰকৈ চাই থাকিব। তাৰপিছত জনাইছোঁ অসমবাসী ৰাজ্যখনৰ আন এটা ডাঙৰ খবৰ কিয়নো PM কিষাণ আঁচনিৰ 14 নম্বৰ কিস্তিৰ ধন লাভ কৰাৰ সহায়ক সকলোকে দিবলৈ গৈ আছোঁ। এখন ডাঙৰ খবৰ কিয়নো আপোনালোকক সকলোকে সহায় কৰাৰ কাৰণে চৰকাৰে এখন নতুনকৈ শিবিৰ যোগান কৰা হৈছে আৰু PM কিষাণৰ বিশেষ শিবিৰত 12/19 2023 বৰ্ষত এখন শিবিৰ পতা হ'ব আৰু শিবিৰলৈ সকলোৰে আহিব লাগিব। যদি আপোনালোকৰ 14 নম্বৰ ইনষ্টলমেণ্টটো লাভ কৰিব বিচাৰিছে তেন্তে শিবিৰলৈ আহোঁতে লগত আপোনালোকৰ কেইটামান নথি আনিব লাগিব, আধাৰ কাৰ্ড, তাৰপিছত PM কিষাণ আঁচনিৰ অধীনত ধন লাভ কৰা বেংকৰ পাছবুক, আধাৰ সংলগ্ন মোবাইল নাম্বাৰ আৰু আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত যিখন মোবাইল নাম্বাৰটো লিংক হৈ আছে সেইখন আপোনালোকৰ প্ৰয়োজন হ'ব। তাৰপিছত উপলব্ধতা সুবিধাসমূহ ইয়াতে সম্পূৰ্ণকৈ দিয়া আছে। চাওক ইয়াতে EKYC, আপোনালোক কিন্তু সকলোৱে EKYC কামটো সম্পূৰ্ণ সুবিধা বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড, তাৰপিছত প্ৰত্যক্ষ লাভ হস্তান্তৰৰ বাবে প্ৰয়োজনীয় কাম সম্পূৰ্ণৰ সুবিধা, তাৰপিছত সক্ষম আধাৰ সংলগ্ন বেংক একাউণ্টটো খোলাৰ সুবিধা লাভ কৰিব পাৰিব। তাৰপিছত সবিশেষ জানিবলগীয়া যোগাযোগ ইয়াতে সম্পৰ্কে দিয়া আছে, আপোনালোকৰ ইয়াতে কিন্তু যোগাযোগ কৰিব পাৰিব। ইয়াতে ঠিকনাটো দিয়া আছে সংশ্লিষ্ট জিলা উপায়ুক্ত কাৰ্যালয়, ৰাজচক্ৰ বিষয়া কাৰ্যালয়, তাৰপিছত জিলা কৃষি বিষয়া কাৰ্যালয়, মহকুমা কৃষি বিষয়া কাৰ্যালয়, তাৰপিছত কৃষি সখী গাঁও প্ৰধান, আপোনালোকে ইকেই ঠাইত কিন্তু সবিশেষ জানিব পাৰিব যদি আপোনালোকৰ ইয়াৰ বিষয়ত কিবা কিবি জানিব লগা ইচ্ছা থাকে। তাৰপিছত অসমবাসী ৰাজ্যৰ কাৰণে লৈ আহিছোঁ আন এটা ডাঙৰ খবৰ কি, আজিৰ পৰা আগন্তুক 5 দিনলৈ বন্ধ থাকিব সকলো স্কুল কলেজ। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতে 5 দিনলৈ বিদ্যালয় বন্ধ ঘোষণা কৰিছে। আজি অৰ্থাৎ 13 জুনৰ পৰা আগন্তুক 5 দিনলৈ বন্ধ থাকিব বিদ্যালয়। এই মুহূৰ্তে জনাইছোঁ অসমবাসী ৰাজ্যৰ কাৰণে আন এটা ডাঙৰ খবৰ কিয়নো 9 বছৰত 100,00,000 কোটি টকাকৈ অধিক ঋণ ল'লে মোদী চৰকাৰে। আজি ভাৰতত সন্তান জন্ম হ'লে 1,20,000 টকাকৈ ঋণৰ বোজা লৈ আহে আৰু পূৰ্বৰ যিখন 14গৰাকী প্ৰধানমন্ত্ৰী কৰিব নোৱাৰা কাম কৰিলে নৰেন্দ্ৰ মোদীয়ে। বিগত 67 বছৰত 14গৰাকী প্ৰধানমন্ত্ৰীয়ে লৈছিল 55,00,000 কোটি টকাৰ ঋণ আৰু 9 বছৰতে সেই অভিলেখ ভংগ কৰি 100,00,000 কোটি টকা অধিক ঋণ ল'লে মোদীয়ে। এই ভয়ংকৰ অভিযোগ উত্থাপিত কৰিছে কংগ্ৰেছ দলে।